Dibrugarh বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ মাচুল বৃদ্ধিৰ প্ৰতিবাদত অনশন বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ সভাপতি অভিলাষ হৈকিয়া আৰু সম্পাদক বিকাশ মিশঙৰ স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ সভাপতি আৰু সম্পাদক সহ আন কেইবাজনেও 24 ঘণ্টা অনশনত বহিছে বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ মাচুল 33 শতাংশৰ পৰা 56 শতাংশলৈ বৃদ্ধি কৰিছিল কৰ্তৃপক্ষই আৰু যাৰ পৰিপ্ৰেক্ষিতত মঙলবাৰৰ সন্ধিয়াৰ পৰা উৰে নিশা পৰ্যন্ত আন্দোলন কৰাৰ লগতে কালি দিনৰ ভাগত প্ৰতিবাদ অব্যাহত আছিল উপাচাৰ্য ডক্টৰ জি হাজৰিকা ঘেৰাও কৰি বিভিন্ন প্ৰশ্নবনেৰে উত্তপ্ত হৈছিল বিশ্ববিদ্যালয়ৰ পৰিৱেশ ইয়াৰ পাছতে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কোনো কাৰণতে নামভৰ্তিৰ মাচুলৰ সিদ্ধান্ত উঠাই নলয় বুলি স্পষ্ট কৰাৰ পাছত আজি পুনৰ 24 ঘণ্টা অনশনত বহিছে বিশ্ববিদ্যালয়ৰ প্ৰৱেশ দ্বাৰৰ সন্মুখত Tetris Hotankor Pura Sapona Hotankolo, Masul British Hidanto, Aru E Hidanto Purihar Kura Babe, E Hidanto Purihar David, Protibat of Bihatorakise, Satrakota Hovai, Tota Bishopi Delecon Rekanko Satro Satri, Kalidin Tut, Rono Katot Purinoto Hosil, Bishopi Dele Suhot, Azipunor, E Sobis Gontia Onohono Kachukusi Rupa and Kurise. Rikesor Burua same Huta Protibat Stolit, Rikesor, Etimode Gua, Dibrugarh বিশ্ববিদ্যালয় নিজৰ Status Posto Kurise, a Protibat Jimane no Hokio. নামভৰ্তিৰ মাচুলৰ বৃদ্ধিৰ সিদ্ধান্ত পৰিহাৰ নকৰে কিন্তু তাৰ পিছত এয়া 24 ঘণ্টা অনশন হবিখেকজনক হয় নিশ্চয়কৈ আজিও প্ৰতিবাদ অব্যাহত আছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত বিশ্ববিদ্যালয় কৰ্তৃপক্ষই হেকতিয়াকৈ যি মাচুল বৃদ্ধি সিদ্ধান্ত কৰিছিল 33 শতাংশৰ পৰা 56 শতাংশলৈ বৃদ্ধি সিদ্ধান্ত কৰা হৈছিল ইয়াৰ বিৰুদ্ধে যোৱা কালিৰ প্ৰতিবাদ সাব্যস্ত হৈছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আৰু আজিও প্ৰতিবাদত বহিছে ডিব্ৰুগড় বিশ্ববিদ্যালয় স্নাতকোত্তৰ মহলাৰ সভাপতি সম্পাদকে ধৰি আন কেইবাগৰাকীয়ে এয়া 24 ঘণ্টা অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি প্ৰৱেশ দুৱাৰৰ সন্মুখত এনেধৰণৰ অনশন কাৰ্যসূচী বহা পৰিলক্ষিত হৈছে মই প্ৰথমে আপোনাৰ ওচৰলৈ আহিম কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব এই মুহূৰ্তত আমি যোৱা 3 দিন ধৰি আমি আন্দোলন কৰি আহিছো আজি ডিব্ৰুগড় বিশ্ববিদ্যালয় স্নাতকোত্তৰ মহলা ছাত্ৰকতা সভাৰ সভাপতি সম্পাদক বিকাশ মিশঙ আৰু অভিলাষ হৈকে আজি 24 ঘণ্টা অনশন কাৰ্যসূচী হাতত লৈছে আমাৰ মূল কথাটো হ'ল বিশ্ববিদ্যালয়ৰ যি বৰ্ধিত মাচুল সেই মাচুল হ্ৰাস কৰিব লাগে যিকোনো মূল্যৰ বিনিময়ত এই গুটে সিদ্ধান্তটো বাতিল কৰিব লাগে আৰু তেওঁলোকে বারে বারে কৈ আছে যে সর্বসম্মতিক্রমে এই সিদ্ধান্ত লোৱা হৈছিল এই তেওঁলোকক এটা প্ৰশ্ন কৰিব বিচাৰো ডিব্ৰুগড় বিশ্ববিদ্যালয় আটাতকৈ ডাঙৰ স্থায়ী হোল্ডাৰটো হৈছে স্নাতকোত্তৰ মহলা ছাত্ৰকতা হবা স্নাতকোত্তৰ মহলা ছাত্ৰকতা বা বারম্বাৰ দাবী জনাই অহাৰ পিছতো কিয় এই সিদ্ধান্ত বাতিল নকৰিলে হেতু আমাৰ তেওঁলোকৰ প্ৰতি এটা পুনপটীয়া প্ৰশ্ন আৰু এটা কথা ক'ব বিচাৰো 4600 ছাত্ৰ ছাত্ৰীয়ে গঠিত এই স্নাতকোত্তৰ মহলা ছাত্ৰকতা হবাৰ যি দাবী সেই দাবীক ভেঙুচালি কৰাই বিশ্ববিদ্যালয় প্ৰকাশনৰ ধিক্কাৰ জনাইছো আৰু অতি শীঘ্ৰে এই সিদ্ধান্ত যিকোনো মূল্য বিনিময়ত বাতিল কৰিব লাগিব সেই কথা কিন্তু স্পষ্ট ডিব্ৰুগড় বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ এই মুহূৰ্তত সভাপতি সম্পাদকৰ প্ৰতিক্ৰিয়া আমাক জনাইছে আমাৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাই আৰু এনেদৰে তেওঁলোকৰ দাবীত অটল হৈ আছে ছাত্ৰ একতা সভাই নিজৰ দাবীত অটল হৈ এটাৰ পিছত আন্তঃপ্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু প্ৰৱেশ দুৱাৰৰ সন্মুখতে এই অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে 24 ঘণ্টা অনশন কাৰ্যসূচী গতিকে এই অনশনৰ প্ৰতি বিশ্ববিদ্যালয় কৰ্তৃপক্ষ বা উপাচাৰ্যগৰাকী আজি কেনেদৰে সঁহাৰি জনায় সেয়া হ'ব লক্ষণীয় ঋষেশ্বৰ পুনৰ সংযুক্ত হৈছো আপোনাৰ সৈতে ইতিমধ্যে তুমি কৈছা যে বেলেগ বিশ্ববিদ্যালয়ৰ তুলনা কৈছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই এই মুহূৰ্তত কি হয় কালি এক সংবাদমেলত আমি দেখিবলৈ পাইছোঁ যে ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনে যি ফি ষ্ট্ৰাকচাৰ সেই ফি ষ্ট্ৰাকচাৰ বেলেগ ইউনিভাৰ্চিটিৰ তুলনা কৰিছে যদিহে তেওঁলোকে অকল ফি ষ্ট্ৰাকচাৰ কিয় বেলেগ ইউনিভাৰ্চিটিৰ তুলনা কৰে যদি আমি চাব যাওঁ যদি তেজপুৰ ইউনিভাৰ্চিটি যদি 24x7 যদি লাইব্ৰেৰী খুলিব পাৰে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ 8 বজাৰ লগে লগে কিয় লাইব্ৰেৰী বন্ধ হয় যদি তেজপুৰ ইউনিভাৰ্চিটি গুৱাহাটী বিশ্ববিদ্যালয় যদি নিজৰ বিশ্ববিদ্যালয়ৰ বাছ থাকিব পাৰে তেন্তে ডিব্ৰুগড় বিশ্ববিদ্যালয় এখনো ই ৰিক্সা কিয় নাই সেইকেইটা বিষয়ক লৈ আজি আমি
ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাৰ সভাপতি মই বিকাশ মিশ্ৰ আৰু অভিলাষ শইকীয়া আমি 24 ঘণ্টীয়া অনশনত বহিবলৈ বাধ্য হৈ পৰিছোঁ আৰু যদিহে ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনে আমাৰ দাবী যদি মানি নলয় তেতিয়া অনাগত দিনত আমি ইয়াতকৈ আৰু গণতান্ত্ৰিক আন্দোলন হাতত ল'বলৈ আমি বাধ্য হ'ম। নিশ্চয়কৈ মঙলবাৰ নিশাৰ পৰা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আছে আৰু হয় মঙলবাৰে নিশাৰ পৰা এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে। যদি এই দাবী মানি নলয় বিশ্ববিদ্যালয় কৰ্তৃপক্ষই তেতিয়াহ'লে অনাগত সময়ত আৰু অধিক আন্দোলন গঢ়ি তুলিব বুলি হুংকাৰ দিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাই। আহিছোঁ পৰৱৰ্তী খবৰলৈ। বিধায়ক জয়ন্ত বসুমতাৰীৰ বিৰুদ্ধে ক্ষোভ। মুখ্যমন্ত্ৰী, ৰাজ্যপাল, মুখ্য সচিব, বিধানসভাৰ অধ্যক্ষলৈ পত্ৰ, সচিবালয় সেৱা সন্থাৰ পত্ৰ প্ৰেৰণ। সচিবালয় কৰ্মচাৰীক প্ৰহাৰ কৰিছিল বিধায়ক বসুমতাৰীয়ে। এই সমগ্ৰ ঘটনাৰ উচিত ব্যৱস্থাৰ দাবী জনাই সচিবালয় সেৱা সন্থাই। পৰিবহণ বিভাগৰ এগৰাকী কৰ্মচাৰীক মাৰপিট কৰিছিল বিধায়ক জয়ন্ত বসুমতাৰীয়ে আৰু এই কাৰ্যৰ উচিত বিচাৰ লাগে এতিয়া সচিবালয় সেৱা সন্থাক। আৰু যাৰ বাবে বিধায়ক জয়ন্ত বসুমতাৰীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰি মুখ্যমন্ত্ৰী, ৰাজ্যপাল, মুখ্য সচিব আৰু বিধানসভাৰ অধ্যক্ষলৈ পত্ৰ প্ৰেৰণ কৰিছে সচিবালয় সেৱা সন্থাই। সচিবালয়ৰ কৰ্মচাৰীক প্ৰহাৰ কৰিছিল বিধায়ক বসুমতাৰীয়ে। সমগ্ৰ ঘটনাৰ উচিত ব্যৱস্থাৰ দাবী উত্থাপন কৰিছে সচিবালয় সেৱা সন্থাই। গোলাঘাট জিলাৰ মেৰাপানীত পৰকীয়া প্ৰেমৰ পৰিণতিত সৃষ্টি হ'ল এক লংকা কাণ্ডৰ। এগৰাকী মহিলাক পৰকীয়া প্ৰেমৰ অপৰাধত প্ৰেমিকৰ পৰিয়ালে ৰাজহুৱাভাৱে তালিবানী শাস্তি প্ৰদান কৰাৰ ভিডিঅ' সম্প্ৰতি সামাজিক মাধ্যমত ভাইৰেল হোৱাত চৈ চৈ লাগিছে সৰ্বত্ৰে। মঙলবাৰে দিনৰ ভাগত সংঘটিত হোৱা নিৰ্যাতনৰ ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মহিলাগৰাকীয়ে আজি মেৰাপানী আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ। তথ্য অনুসৰি ভুক্তভোগী গোলাঘাটৰ বিবাহিত মহিলাগৰাকীৰ সৈতে মেৰাপানীৰ ইছলামপুৰ গাঁৱৰ ফৰিদুল হুছেইন নামৰ লোকজনৰ অবৈধ প্ৰেমৰ সম্পৰ্ক আছিল দীৰ্ঘদিনৰ। বিবাহিত ফৰিদুলৰ ঘৰৰ মানুহে এই অবৈধ সম্পৰ্কৰ পূৰ্বৰে পৰা বিৰোধিতা কৰি আহিছিল, কিন্তু তাৰ পাছতো দুয়ো অব্যাহত ৰাখিছিল অবৈধ প্ৰেমৰ সম্পৰ্ক। মঙলবাৰেও আন দুগৰাকী যুৱতীৰ সৈতে মহিলাগৰাকী উপস্থিত হৈছিল মেৰাপানী টাউনত। ঠিক সেই সময়তেই প্ৰেমিক ফৰিদুলে এখন বাহনত বলপূৰ্বক উঠাই নগা পাহাৰৰ কাষলৈ লৈ যায় মহিলাগৰাকী আৰু আন দুই যুৱতীক। আৰু তাৰ পাছতে সেই স্থানত উপস্থিত হয় ফৰিদুলৰ পত্নী, মাতৃৰ লগতে আন একাংশ পৰিয়ালৰ সদস্য। প্ৰথমে তৰ্কাতৰ্কি আৰু পাছলৈ মহিলাগৰাকীক উপৰ্যুপৰি প্ৰহাৰ কৰিবলৈ ধৰে প্ৰেমিক ফৰিদুলৰ পৰিয়ালৰ সদস্যই। প্ৰায় আধা ঘণ্টা ধৰি মাৰপিট কৰাৰ ফলত শৰীৰত গুৰুতৰভাৱে আঘাত পোৱাত সংজ্ঞাহীন হৈ পৰে মহিলাগৰাকী। ইফালে অকলশৰীয়া মহিলাগৰাকীক দলবদ্ধ মাৰপিট কৰা দৃশ্য মোবাইল যোগে ৰেকৰ্ডিং কৰি সামাজিক মাধ্যমত এৰি দিয়ে একাংশই। সম্প্ৰতি নিৰ্যাতিতা প্ৰেমিক ফৰিদুল হুছেইন আৰু ফৰিদুলৰ পৰিয়ালবৰ্গৰ বিৰুদ্ধে মেৰাপানী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে, কিন্তু আৰক্ষীয়ে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। ফৰিদুল নামৰ মানুহ এটাই গাড়ীত আমাক উঠাই পেলাই লৈ গৈছে। লৈ গৈ পেলাই ক'ত লৈ গৈছে আমি নাজানো। লৈ গৈ পেলাই আমাক পিছতে সিহঁতে মাক বাপেক, বায়েক, ভনীয়েক, ভিনীয়েক চব গৈছে, মানে গৈ পেলাই মাৰপিট কৰিছে আমাক একদম। ইমানেই মাৰিছে মানে আকৌ মানে এইবিলাক বেয়া বস্তু খাবৰ কাৰণে আমাক জোৰ কৰিছে, আমি নেখাওঁ। তাৰপিছত এয়া চকুতে লোহাৰ দি মাৰিছে, বেয়া বস্তু বিয়েৰ লৈ গৈছে এইবিলাক। লৈ গৈ পেলাই আমাক খাবৰ কাৰণে দিছে, আমি নেখালোঁ কাৰণে সি সেইবিলাক অত্যাচাৰ। মাক হেঁতিও গৈছে, তাৰ লগত ঘৈণীয়েক গৈছে, ভিনীয়েক গৈছে। তাৰপাছতে এইবিলাক এয়া জুই দি পুৰি দিছে মাকে, বায়েকে, ঘৈণীয়েকে ফৰিদুলক ধৰি দিছে, হাতত ধৰি দি পেলাই মোৰ মানে এইবিলাক পুৰি দিছে। পুৰি পেলাই খুব মাৰপিট কৰিছে, এইবিলাক গোটেই গাই আছে আপোনালোকে দেখিছেই। মানুহজন চিনি পাইছোঁ, ইছলামপুৰ সোণৰ ৰিংযোৰে গাড়ী লৈ ল'লে, মাকে কাণৰ এয়া তেজ ওলাই আছে। তোমাৰ ল'ৰাটো ক'ত পঢ়ে বুলি ক'লা? ফ্লাভলিত পঢ়ে, পিনচতাত। মিডিয়া18 পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতিৰ।
ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুর্বেদিক সুৰত। পেট চফা প্ৰতিদিনে মজা। সৰপৰা বৃদ্ধি পাইছে নগাঁৱত আৰু ইয়াৰ বিৰুদ্ধে আচৰণ কৰি এন এ চি ৱাইয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ। ড্ৰাগছ নিয়ন্ত্ৰণত ব্যৰ্থতাৰ অভিযোগ তুলি সংগঠনটোৱে উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। এয়া নগাঁও জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত সংগঠনটোৰ প্ৰতিবাদ। আগবঢ়াম আমাৰ সাংবাদিক নিৰুৎপল বৰাৰ ৰিপৰ্ট। ড্ৰাগছৰ বিৰুদ্ধে বৰ্তমান প্ৰতিবাদত নামিবলৈ বাধ্য হৈছে কংগ্ৰেছ ছাত্ৰসকল। এন এছ ৱাই নগাঁৱত বৰ্তমান যি দেখিবলৈ পোৱা গৈছে অবাধ আৰু যি ড্ৰাগছৰ প্ৰচলন বৃদ্ধি পাইছে আৰু ক'ব লাগিব যে নগাঁও জিলাৰ অভিভাৱক মন্ত্ৰী পীযূষ হাজৰিকা তেখেতে এখন সভাত মুকলিকৈ কৈছিল যে নগাঁৱত ড্ৰাগছৰ প্ৰচলন বৃদ্ধি পাইছে। চৰকাৰী মন্ত্ৰীগৰাকীয়ে ইয়াত স্বীকাৰ কৰিবলৈ বাধ্য হৈছিলে আৰু নগাঁৱত মুকলিকৈ ড্ৰাগছ সেৱন কৰা দৃশ্যাংশ সংবাদ মাধ্যমৰ সম্প্ৰচাৰ হৈছিলে। তাৰপিছত দেখিবলৈ পোৱা গৈছে যে নগাঁৱত ড্ৰাগছ নিয়ন্ত্ৰণ কৰাৰ দৰে বৰ্তমান প্ৰতিবাদ কৰিছে এন এছ ইউ আইয়ে আৰু আমি তেওঁলোকৰ মাজে চেষ্টা কৰিছোঁ। ড্ৰাগছৰ বিৰুদ্ধে বৰ্তমান চৰকাৰখনে কঠোৰ স্থিতি গ্ৰহণ কৰিছে। তাৰপিছত কিন্তু নগাঁৱত শেহতীয়াকৈ যিগৰাকী অভিভাৱক মন্ত্ৰী তেওঁ নিজে আহি পেলাই কৈছিল যে নগাঁৱত ড্ৰাগছৰ প্ৰচলন বৃদ্ধি পাইছে। আজি আপোনালোকে প্ৰতিবাদ কৰিছে, হয় কি ক'ব? চাওক, এতিয়া ইয়াতে কথাটো হৈছে এই চৰকাৰখনে চৰকাৰত অহাৰ পাছৰ পৰাই ড্ৰাগছৰ বিৰুদ্ধে যি কঠোৰ অভিযান হাতত ল'ম বুলি কৈছিলে। অসমৰ বিভিন্ন প্ৰান্তত হয় তেওঁলোকে কঠোৰ ব্যৱস্থা হাতত লৈছে, লগতে ড্ৰাগছ বহুত জেগাত ড্ৰাগছ শ শ ড্ৰাগছ বহুত কুইণ্টল ড্ৰাগছ তেওঁলোকে জ্বলাই পেলাই নিঃশেষ কৰিছে। কিন্তু নগাঁৱৰ ক্ষেত্ৰত আগতে যি ড্ৰাগছৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা হাতত লোৱা দেখা গৈছিল নগাঁও আৰক্ষী বিভাগে, সেয়াত আমি আমাৰ এন এছ ৱাইৰ ফালৰ পৰা পূৰ্ণ সমৰ্থন আগবঢ়াইছিলোঁ। কিন্তু বৰ্তমান সময়ত নগাঁও আৰক্ষী বিভাগে ড্ৰাগছৰ বিৰুদ্ধে কোনো কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সক্ষম হোৱা নাই আৰু এইটো আমাৰ কাৰণে লজ্জাজনক কথা আৰু বহুত অতি চিন্তনীয় বিষয়। কাৰণ নগাঁৱত ড্ৰাগছৰ যি দিনক দিনে উপদ্ৰৱটো বাঢ়ি গৈছে, ড্ৰাগছ বেপাৰীৰ যি এটা উপদ্ৰৱ বাঢ়ি গৈ আছে, এইটোৱে নগাঁৱত যুৱ প্ৰজন্মসকলক বিপদৰ দিশে আগবঢ়াই লৈ গৈ আছে। গতিকে আমি আমাৰ ফালৰ পৰা নগাঁও জিলা এন এছ ৱাইৰ তৰফৰ পৰা দাবী জনাওঁ আৰু আজি মাননীয় উপায়ুক্ত মহোদয়ক এখন আমি মেমৰেণ্ডাম দিবলৈ আহিছোঁ। তেওঁ এই মেমৰেণ্ডামখন মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক যাতে প্ৰেৰণ কৰে আৰু আমাৰ দাবীসমূহ তেওঁক যাতে জনায় যে ড্ৰাগছৰ বিৰুদ্ধে নগাঁও আৰক্ষী শুই আছে, নগাঁও আৰক্ষীয়ে কোনো ধৰণৰ কাম কৰা নাই আৰু ড্ৰাগছৰ বিৰুদ্ধে নগাঁও আৰক্ষী সজাগ হওক, জাগ্ৰত হওক আৰু ড্ৰাগছৰ লগত জড়িত প্ৰত্যেকজন অপৰাধীক, প্ৰত্যেকজন দালালী বেপাৰীক যাতে তেওঁলোকে এৰেষ্ট কৰি কঠোৰতকৈ কঠোৰতম শাস্তি প্ৰদান কৰে, এয়াই আমাৰ দাবী। নিশ্চয় কৈছোঁ নগাঁও আৰক্ষীয়ে ইয়াৰ ড্ৰাগছৰ বিৰুদ্ধে ব্যৱস্থা ব্যৰ্থ হৈছে। আগতে যি যেনেকুৱা ধৰণৰ ব্যৱস্থা আমি গ্ৰহণ কৰা দেখিছিলোঁ, আজিৰ দিনত নগাঁও আৰক্ষী সেই ব্যৱস্থা লোৱা দেখা নাই আৰু ইয়াৰ কাৰণে নগাঁও আৰক্ষীৰ যোনজন অভিভাৱকস্বৰূপ এছ পি মহোদয় তেখেতক আমি দাবী জনাইছোঁ, তেওঁ যাতে শুই নাথাকি ড্ৰাগছৰ বিৰুদ্ধে কাম কৰে আৰু ড্ৰাগছৰ বিৰুদ্ধে ড্ৰাগছ বেপাৰীৰ বিৰুদ্ধে যাতে কঠোৰতকৈ কঠোৰতম শাস্তি প্ৰদান কৰিবলৈ চেষ্টা কৰে, এয়া আমাৰ ফালৰ পৰা দাবী। মানকাছৰ ভাৰত বাংলা সীমান্তত গুলীচালনা, বি এছ এফৰ গুলীত নিহত হয় এজন লোক। নিহত লোকজনৰ নাম হৈছে মনিৰুজ্জামান। গৰুৰ চুনাং সৰবৰাহৰ সন্দেহত গুলীচালনা কৰে বি এছ এফৰ জোৱানে আৰু বি এছ এফৰ গুলীত নিহত হয় মনিৰুজ্জামান নামৰ সন্দেহজনক চোৰাং গৰু বেপাৰী। এই সংক্ৰান্ত আমি বি এছ এফৰ গ্ৰাম্পটোৰে অনুসন্ধান কৰিছোঁ, এতিয়ালৈকে সিহঁতে কনফাৰ্ম কৰা নাই। তো এতিয়া আমি তেওঁলোকে দিয়াৰ অভিযোগ মতেই আমি ডেড বডিৰ ওপৰত ইনকুৱেষ্ট কৰিছোঁ মেজিষ্ট্ৰেটৰ দ্বাৰাই আৰু এতিয়া পি এমৰ কাৰণে পঠোৱা হ'ল। বডিৰ লগত আমি তাৰ লগত এটা ফিচিং এইটো পোচাক হয় নেকি মাছ মৰা কেটা কেটা এখন পাইছোঁ, সিহঁতে দেখুৱাইছে এইটো তেওঁৰ লগতে আছিল নে কি আছিল সেইটো আমি অনুসন্ধান কৰি পাই আছে। এইটো এতিয়ালৈকে আমাক কনফাৰ্ম কৰাই নাই, সিহঁতে গ'লেহে সিহঁত যেতিয়া ক'ব যে হয় আমাৰ মানুহে ফায়াৰ কৰিছে তেতিয়াহে আমি কনফাৰ্মেশ্যন দিব পাৰিম যে কি কাৰণত ফায়াৰ কৰিছে।
ৰাতি তিনিটা চাৰে তিনিটামান বজাত হাইকাজিয়া ইয়াত শুনা পাওঁ। আমাৰ ঘৰৰ ওচৰতে জিন্দিৰাম মৰা নদী, শুনা পাওঁ, শুনা পাই আমাৰ গাঁৱৰ ৰাইজে দৌৰা দৌৰি কৰি আহে। অহাৰ পিছত চালো মণি জামাল নাম ল'ৰাটো ইয়াত পৰি আছে। বোলে কি হৈছে তোৰ, কি হৈছে? বোলে মোৰ গুলি লাগিছে। এই গুলি ক'ৰ পৰা আহিল? বোলে ইয়াত স্মাগলাৰ হয়, বি এছ এফে গুলি কৰিছে। তাৰপিছত আমাৰ ৰাইজে মিলজুল কৰি ল'ৰাটোক হাস্পাতালত আমি লৈ যাওঁ। লৈ যোৱাৰ পিছত বাটতে ল'ৰাটোৰ মৃত্যু হয়। এনেকুৱা কৰি ল'ৰাটোৱে ষ্টেটমেণ্ট দিছে যে আমাক বি এছ এফে গুলি কৰিছে। ল'ৰাটোতো দুখীয়া ল'ৰা, মাছ মাৰি খায়, যি দুই এক কেজি পায় বেচা কিনা কৰি জীৱিকা নিৰ্বাহ কৰে। চৰকাৰক অনুৰোধ জনাওঁ যে এই পৰিয়ালটোৰ করিমগঞ্জৰ পৰা লণ্ডনলৈ যাত্রা দেৱী দুৰ্গাৰ। শৰত অহাৰ লগে লগে যেন দেৱী দুৰ্গাৰ যাতায়াতৰ আৰম্ভণি হল। বিমানযোগে করিমগঞ্জৰ পৰা দেৱী দুৰ্গা উপস্থিত হব ব্রিটেইনৰ ৰাজধানী লণ্ডনত। শুক্রবারে করিমগঞ্জৰ পৰা যাত্রা কৰিব দেৱী দুৰ্গাই। করিমগঞ্জৰ দেৱালয় প্রতিমা শিল্পালয়ে লণ্ডনৰ প্ৰবাসী এগৰাকী অসমবাসীৰ বাবে বনাইছে এই প্রতিমা। শুকুরবারে লণ্ডনলৈ যাবলগীয়া প্রতিমাখন সৰু হলেও অতি নিপুণ আৰু কারুকার্যে বনোৱা হৈছে। দেৱীৰ মৃন্ময় মূর্তিত ফাইবাৰেৰে মজবুত কৰা হৈছে। এনে এখন মূর্তি বনাই অতি সুখী দেৱালয়ৰ স্বত্বাধিকাৰী, কিয়নো দুর্গা পূজাৰ বাবে দেশ বিদেশত সুন্দৰ প্রতিমা অধিকাংশই পশ্চিমবঙ্গৰ পৰা সৰবৰাহ কৰা হয়। এয়া প্ৰথমবাৰৰ বাবে অসমৰ করিমগঞ্জৰ পৰা লণ্ডনলৈ দেৱী প্রতিমা প্ৰেৰণৰ ব্যৱস্থা কৰা হৈছে। এয়া নিশ্চয়কৈ অসমৰ বাবে এটা গৌৰৱৰ কথা। ইয়াৰে গোটেই সময় হল মিড ডে ১৮ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট।